ভালকে বনাবি দেই। মই বনাব নোৱাৰিছো দেই মা। ঠিক আছে, তিল পিঠাটোকো বনোৱা লাইক নহয় যে, বোৱাৰী খাটিবলৈ আহিছ। আঁতৰ আঁতৰ, মই বনাম। আপুনি বনাওক তেনেহ'লে। মই বনাম। ভাগিছিগে এটাই খঙে উঠি যায়। ইমান বস্তুটো বনাইছো, চব ভাঙি শেষ হৈ গৈছে। কি কৰা যায় বা, এটা কাম কৰোঁ, তিলে পিঠাই ফিটিকেনে বনাই দিওঁ, তেতিয়াও তিল পিঠা হ'ব। তাকে কৰা যায়।